বিশুদ্ধ খোৱাপানী নামত বৰ বিষ হৈছে একাংশ বহুজাতিক কোম্পানীয়ে মহানগৰীৰ ৱাৰ্ডেছত উৎপল নাথ নামৰ এজন লোকে তিনি দিন পূৰ্বে কিনিছিল ভেইলি কোম্পানীৰ এটা 20 লিটাৰ পানীৰ পেকেজিং বটল কিন্তু পানীৰ বটলৰ ভিতৰত উলাল পৰুৱা বিশুদ্ধ খোৱাপানীৰ ভিতৰত পৰুৱা দেখি হতবাক হৈ পৰে লোকজন ইয়াৰ পিছতে কোম্পানীটোৱে যোগাযোগ কৰিবলৈ চেষ্টা কৰে যদিও লোকজনৰ অভিযোগক কোনো গুৰুত্ব দিয়া নাই কোম্পানীটোৰ বিষয়ববীয়াই কোম্পানীটোৰ বিৰুদ্ধে গ্ৰাহক সেৱা আইন আৰু সুৰক্ষা বিভাগত গোচৰ তৰাৰ সিদ্ধান্ত লৈছে লোকজনে বিশুদ্ধ খোৱাপানী নামত এনেদৰে বৰ বিষ হৈছে একাংশ বহুজাতিক কোম্পানী আৰু মহানগৰী ৱাৰ্ডেছৰ ঘটনা উৎপল নাথ নামৰ এগৰাকীয়ে লোকে তিনিদিন পূৰ্বে কিনিছিল ভেইলি কোম্পানীৰ এটা 20 লিটাৰ পানীৰ পেকেজিং বটল কিন্তু পানীৰ ভিতৰত এনেদৰে পৰুৱা প্ৰকাশ কৰা গৈছে বিশুদ্ধ খোৱাপানীৰ ভিতৰত পৰুৱা দেখি এতিয়া লোকজনে আৰু কৰ্তৃপক্ষৰ সৈতে কোম্পানীৰ কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰিবলৈ চেষ্টা কৰিছে যদিও লোকজনৰ অভিযোগক কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই কোম্পানীটোৰ বিষয়ববীয়াই কোম্পানীটোৰ বিৰুদ্ধে এতিয়া গ্ৰাহক সেৱা আইন আৰু খাদ্য সুৰক্ষা বিভাগত গোচৰ তৰাৰ সিদ্ধান্ত ব্যক্ত কৰিছে নিবেদন পানী বটল অনা গৈছিলে বেলি পেকেজ ড্ৰিংকিং বাটল যিটো আমি খুব চেফ বুলি ভাবোঁ অনাৰ পিছত বটলটো এনেই যেতিয়া বাকিব লওঁ তেতিয়া দেখা পালোঁ যে কিবা এটা বস্তু এটা আছে মানে হয়তো ফৰেন পাৰ্টিকেল এটা আৰু আমি ভাবোঁ যে সেইটো মহ হ'ব পাৰে বা ফাংগাছ টাইপৰ কিবা হ'ব পাৰে গতিকে এই কথাটো তেওঁলোকক জনোৱা গৈছিলে একো ৰেচপন্দ দিয়া নাই না কল বেক কৰিলে না মানে হেৰি কৰিলে এতিয়া মই ভাবিছোঁ মই ইয়াতে ৱাইৰলেছত এতিয়া মই ভাবিছোঁ যদি তেওঁলোকে এনেকুৱাকেই হয় মই ফুড ছেফটিত কমপ্লেইনটো দিওঁ বুলি ৰাজ্য কয়লা চিণ্ডিকেটৰ লগত জড়িত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডিগবৈ ৰাজীৱ ভৱনত অনুষ্ঠিত কংগ্ৰেছৰ সম্বৰ্ধনা অনুষ্ঠানত এই বিস্ফোৰক মন্তব্য নগাঁৱৰ নৱনিৰ্বাচিত সাংসদ প্ৰদ্যুত বৰদলৈ সম্বৰ্ধনা গ্ৰহণ কৰি মাৰ্ঘেৰিটা চলি থকা অবৈধ কয়লা চিণ্ডিকেটৰ বিৰুদ্ধে সৰবল সাংসদগৰাকী মাৰ্ঘেৰিটাৰ জাগু নামফাই লিডু আদি অঞ্চলত মুকলিকৈ চলা কয়লাৰ অবৈধ খনন আৰু চিণ্ডিকেটত অসম চৰকাৰ প্ৰশাসন বন বিভাগ জড়িত হৈ থকাৰ অভিযোগ উত্থাপন কৰিছে বৰদলৈয়ে চৰকাৰ হস্তক্ষেপত চলিছে কয়লা চিণ্ডিকেট এই মন্তব্য প্ৰদ্যুত বৰদলৈ দিনীয়া নিশাই কয়লাৰ অবৈধ খনন চলা বুলি বিস্ফোৰক অভিযোগ প্ৰদ্যুত বৰদলৈ মাৰ্ঘেৰিটা প্ৰশাসন বন বিভাগ জড়িত আছে এই সমগ্ৰ ঘটনাৰ অন্তৰালত এই অভিযোগ আনিছে প্ৰদ্যুত বৰদলৈ আৰু কয়লা চিণ্ডিকেটৰ লগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰত্যক্ষভাৱে জড়িত বুলি এই অভিযোগ প্ৰদ্যুত বৰদলৈ মাৰ্ঘেৰিটা সমষ্টিত যোৱা দুবছৰ ধৰি পেলাই গোটেই চৰকাৰখন ইয়াত জড়িত হৈ আছে আৰু ইয়াত মুখ্যমন্ত্ৰীয়ে চিণ্ডিকেটৰ বিৰুদ্ধে কথা কয় কিন্তু কেৱল কপালত ফুট লৈ থাকিলেই মানুহ সাত্বিক নহয় সৎ নহয় চিণ্ডিকেটৰ এটা জ্বলন্ত উদাহৰণ হৈছে মাৰ্ঘেৰিটা সমষ্টিত আৰু আটাইতকৈ দুৰ্ভাগ্যৰ কথা এখন এখনকৈ আমাৰ প্ৰত্যেকখন ৰিজাৰ্ভ ফৰেষ্ট তেওঁলোকে শেষ কৰি দিছে ৰিজাৰ্ভ ফৰেষ্টৰ ভিতৰত পৰ্কলেন জে চি পি খান্দি পেলাই মানুহ ধনী হোৱাৰ প্ৰতিযোগিতা হৈছে মাৰ্ঘেৰিটাত আজি সকলো জঁপিয়াই পৰিছে চৰকাৰী বিষয়া জঁপিয়াই পৰিছে পুলিচ জঁপিয়াই পৰিছে আমোলা জঁপিয়াই পৰিছে আনকি প্ৰেছৰো একাংশই জঁপিয়াই পৰিছে তাত প্ৰেছৰ মিডিয়াৰো একাংশ মই চবকে কোৱা নাই চব এতিয়া এই যে গোল্ড ৰাছ যে হয় ধনী হোৱাৰ প্ৰতিযোগিতা হৈছে আৰু কেনেকৈ সৰুৰ পৰাই দেশৰ আমাৰ গোটেই যিটো পৰিৱেশ আমাৰ যিটো এনভাইৰনমেণ্ট আমাৰ হাবি জংঘল শেষ কৰি নামি পৰিছে তাত আৰু ইয়াত প্ৰত্যক্ষভাৱে জড়িত আছে তিনিচুকীয়াৰ প্ৰশাসন এছ পি ডি চি প্ৰত্যক্ষভাৱে জড়িত আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট প্ৰত্যক্ষভাৱে জড়িত হৈ আছে উদ্যোগ বিভাগ প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগ আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কাৰণ তেওঁৰ কাৰ্যালয়ৰ পৰা ইয়াৰ গোটেই এইটো গোটেই পৰিচালিত হয়